নমস্কাৰ মই ৰুবুল কুমাৰ দাসে আপোনালোকক আন্তৰিকতাৰে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ৰুবুল ডিজিটেললৈ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোক নিশ্চয় অৱগত যে এতিয়া গোটেই অসমতে গুণোৎসৱৰ বতৰ চলিছে অসমৰ বিভিন্ন জিলাত আগন্তুক গুণোৎসৱৰ বাবে ব্যাপক প্ৰস্তুতি আৰম্ভ হৈ গৈছে আৰু এইবাৰৰ গু গুণোৎসৱটো বিশেষভাৱে গুৰুত্বপূৰ্ণ কিয়নো এইবাৰৰ গুণোৎসৱত বিশেষ কিছুমান সাল সলনি কৰা হৈছে আৰু সেই সাল সলনিসমূহৰ বিষয়ে ইতিমধ্যে মই শেহতীয়া ভিডিঅ'ত আপোনালোকক অৱগত কৰিছোঁ কিন্তু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ আমাৰ যি টেক্স মেছেজৰ এটা জাননী জাৰি কৰা হৈছে সেই টেক্স মেছেজটোৰ বিষয়ে আপোনালোকে ইতিমধ্যে গম পাইছে চাগৈ এটা জাননী প্ৰেৰণ কৰা হৈছে যে আমাৰ ফেজ অনুযায়ী ফাৰ্ষ্ট ফেজ ছেকেণ্ড ফেজ থাৰ্ড ফেজ এই তিনিটা ফেজত আমাৰ অসমৰ আটাইকেইখন জিলাকে সামৰি এইবাৰৰ গুণোৎসৱটো অনুষ্ঠিত হ'ব প্ৰথম ফেজ অনুষ্ঠিত হ'ব তিনি চাৰি পাঁচ ছয় জানুৱাৰী দুহেজাৰ চৌব্বিছত গতিকে এই প্ৰথম ফেজত যিবোৰ বিদ্যালয়ে অংশগ্ৰহণ কৰিব সেই বিদ্যালয়সমূহৰ হেড টিচাৰ নডেল টিচাৰ আৰু এক্সটাৰ্নেল ইভালুৱেটৰ তেখেত তেখেতলোকলৈ একো একোটা টেক্স মেছেজ যাব বুলি কোৱা হৈছে ইতিমধ্যে সাতাইছ তাৰিখে বহু বিদ্যালয়ৰ হেড টিচাৰ বা নডেল টিচাৰসকললৈ মেছেজ গৈছে বুলি আমি গম পাইছোঁ দেই এই টেক্স মেছেজটো কিহৰ কাৰণে আহিছে আৰু এই টেক্স মেছেজটোৰে আপুনি কি কৰিব পাৰিব আজিৰ এই ভিডিঅ'টোত মই এই টেক্স মেছেজৰ বিষয়ে আপোনালোকক সবিশেষ জনাবলৈ বিচাৰিছোঁ আচলতে এই টেক্সট মেছেজটো বেলেগ একো নহয় আপোনালোকৰ স্কুল লগ ইনৰ বাবে ইউজাৰ আই ডি আৰু পাছৱৰ্ড স্কুল লগ ইন এইবাৰ এইকাৰণেই প্ৰয়োজন কিয়নো আমাৰ যি স্কুল ইভেলুৱেশ্যন আছে এই স্কুল ইভেলুৱেশ্যনখন বাহ্যিক মূল্যায়ন হোৱাৰ দুই তিনিদিন আগতেই আমি অনলাইন ছাবমিট কৰিব লাগিব আৰু সেইকাৰণেই প্ৰত্যেক বিদ্যালয়ে যিটো গুণোৎসৱৰ প'ৰ্টেল বা ৱেবছাইট আছে তাত লগ ইন কৰিব লাগিব আৰু সেই লগ ইন কৰিবৰ কাৰণেই আমাৰ টেক্সট মেছেজত এই যিটো আই ডি আৰু পাছৱৰ্ড দিয়া হৈছে আই ডিটো হৈছে আমাৰ বিদ্যালয়ৰ ইউডাইজ ক'ডটো আৰু পাছৱৰ্ডটো সেই ইউডাইজ ক'ডটোৱেই ব্যৱহাৰ কৰিব পৰৱৰ্তী কিন্তু তাক সাল সলনি কৰিব লাগিব ঠিক তেনেদৰে এক্সটাৰ্নেল ইভালুটৰসকলকো তেনেকুৱা এটা আই ডি পাছৱৰ্ড দিয়া হৈছে যাৰ জৰিয়তে তেওঁলোকে বিদ্যালয়সমূহ আগতীয়াকৈ অকণমান চাব পাৰে আজিৰ এই ভিডিঅ'টোত মই প্ৰচেছটো সম্পূৰ্ণ প্ৰচেছটো দেখুৱাব বিচাৰিছোঁ কেনেকৈ আপোনালোকে সেই টেক্সট মেছেজটো ব্যৱহাৰ কৰি আমাৰ স্কুল ইভালুৱেশ্যনখন অনলাইন ছাবমিট কৰিব তেনেহ'লে পলম নকৰি আহক ভিডিঅ'টো চাওঁ আপোনালোকক ইতিমধ্যে অৱগত কৰিছোঁ যে এই টেক্স মেছেজটো হৈছে ইউজাৰ আইডি আৰু পাছৱৰ্ডৰ টেক্স মেছেজ আপোনালোকক বিভাগীয়ভাৱে আপোনালোকৰ মোবাইললৈ প্ৰেৰণ কৰা হৈছে গতিকে এই আইডি আৰু পাছৱৰ্ডটো ব্যৱহাৰ কৰিবৰ কাৰণে পোনপ্ৰথমে আপোনালোকে গুগল চাৰ্চ বাৰত গুণোৎসৱ প'ৰ্টেল বুলি লিখিব গুণোৎসৱ প'ৰ্টেল বুলি লিখিলে আমাৰ ইয়াতে কিছু ওলাইছে দেখিছে একেবাৰে তলৰ ফালে গুণোৎসৱ দুহেজাৰ চৌবিছ ডট ইন আছে সেইটোত ক্লিক কৰি দিব গুণোৎসৱ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডট ইন ক্লিক কৰিলে এইটো ইণ্টাৰফেচ আহিব ইয়াত দেখিছে স্কুল লগ ইন স্কুল লগ ইনটো ব্লু হৈ আছে অৰ্থাৎ আমি যিহেতুকে স্কুল লগ ইন কৰিম এই যিটো স্কুল লগ ইন আছে সেই স্কুল লগ ইনটোত ক্লিক কৰি দিম স্কুল লগ ইনটো ক্লিক কৰাৰ লগে লগে আপোনালোকক ইয়াতে দেখিছে ইউডাইজ ক'ড পাছৱৰ্ড বিচাৰিছে তো ইউডাইজ ক'ডটো আপোনালোকে ইনপুট কৰিব আপোনাৰ বিদ্যালয়ৰ ইউডাইজ ক'ডটো আৰু পাছৱৰ্ডটো সেই একেটাই হ'ব ইউডাইজ ক'ডটোকে পাছৱৰ্ডৰ ঘৰটো ভৰাই দিব দিয়াৰ লগে লগে ইয়াতে দেখিছে এণ্টাৰ পাছৱৰ্ড নতুনকৈ আপোনাক পাছৱৰ্ড বনাব দিছে তেতিয়া আপোনালোকে এটা নতুন পাছৱৰ্ড বনাব যিটো আপোনালোকৰ সকলোৰে কাৰণে সুবিধাজনক হয় আৰু পৰাপক্ষত ভালদৰে বহিত নোট ডাউন কৰি থ'ব নতুন পাছৱৰ্ডটো নহ'লে পাছৱৰ্ড অসুবিধা হ'ব চেঞ্জ পাছৱৰ্ড কৰি দিব তো এই ইণ্টাৰফেচটো আহিব এই ইণ্টাৰফেচটো অহাৰ লগে লগে আপোনালোকে দেখিছে ইয়াতে আছে কি কি আছে কোষ্ট ক্লাষ্টিক এক্টিভিটিছ এণ্ড আদাৰ এৰিয়াছ কমিউনিটি পাৰ্টিচিপেচন এণ্ড কনট্ৰিবিউচন স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড আদাৰ ফেচিলিটিজ অৰ্থাৎ এইকেইটা বিষয়ত আমাৰ প্ৰশ্নসমূহ ইয়াত থাকিব আমি এইটো সম্পূৰ্ণ কৰিব লাগিব তো ইয়াতে মৰ্ণিং এচেম্বলিৰ কথা আছে এভেইলেবিলিটি অফ ৰেকৰ্ড তো আমাৰ যিখন হাতপুথি দিয়া হৈছে গুণোৎসৱৰ সাতপুথি সাতপুথিত ইয়াৰ বিষয়ে সবিস্তাৰে আছে আৰু প্ৰত্যেকটো বিষয়ৰ কাষত ইয়াৰ নম্বৰসমূহৰ বিষয়ে আছে তো এইখিনি চাই পেলাই আমি ইয়াতে দিশা যদিও কণ্ডাকটেড ইন ডিচিপ্লিন এণ্ড ছিষ্টেমেটিক ৱে' পাটকসভাটো ভালদৰে আয়োজন কৰা হৈছিল নে নাই এয়া আমাৰ হাত পুথিত আছে সেইখিনি আপোনালোকে চাই ল'ব চাই তাৰ কাষত দেখিছে য়েছ ন' তো প্ৰত্যেকটোতে য়েছ নে ন' য় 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 য়েছ যদি হয় ৱাইৰ কাষৰ গ'লটোত ক্লিক কৰি দিব আৰু যদি নহয় ন' কিনাৰ থকা গ'লটোত ক্লিক কৰি দিব ঠিক এনেদৰে আপোনালোকে প্ৰত্যেকটো ঘৰ ক্লিক কৰি আহিব লাগিব সম্পূৰ্ণ কৰিব লাগিব ইয়াৰ পাছতে আপোনালোকে দেখা পাব তলৰ ফালে নেক্সট বাটনটো আছে অৰ্থাৎ ওপৰৰ যিকেইটা য়েছ ন' আছে সেইখিনি সম্পূৰ্ণ কৰাৰ পাছত আপোনালোকে নেক্সট বাটনটো আছে নেক্সট বাটনটোত ক্লিক কৰি দিব নেক্সট বাটনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ পৰৱৰ্তী ওলাব আৰু এনেদৰে গৈ গৈ শেষত ছাবমিট ওলাব কিন্তু তাৰ আগতে এটা কথা কৈ থওঁ ওপৰত যি ওৱান টু থ্ৰী ফ'ৰ লিখা আছে দেখা পাইছে সেইকেইটা এতিয়া ব্লেংক নিচিনা হৈ আছে কিন্তু আপুনি যেতিয়া সম্পূৰ্ণ কৰি যাব সেইকেইটা ডাৰ্ক ব্লু হৈ হৈ গৈ থাকিব অৰ্থাৎ গোটেইকেইটা যেতিয়া ডাৰ্ক ব্লু হ'ব তেতিয়াহে গম পাব যে আপোনাৰ সম্পূৰ্ণ ফৰ্মখন সম্পূৰ্ণ শুদ্ধকৈ ফিল আপ কৰা হৈছে তো এইধৰণে আমি প্ৰক্ৰিয়াটো সমাপ্ত কৰিব পাৰোঁ তো আজিলৈ ভিডিঅ'টো আছিলে ইমানেই যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যাতে কোনো শিক্ষাগুৰুৱে ইয়াৰ পৰা বঞ্চিত নহয় আৰু আমাৰ সময়মতে যাতে কোনো অসুবিধাত পৰিবলগীয়া নহয় আৰু এটা অনুৰোধ যদি এতিয়াও মোৰ চেনেল ৰুবুল ডিজিটেল ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব তো আজিলৈ আহিছোঁ ধন্যবাদ